নমস্কাৰ বন্ধুসকল এণ্ড ৱেলকাম টু আসাম এফেয়াৰ্ছ। আজি আমি আলোচনা কৰিম INS বিক্ৰান্ত সম্পৰ্কত। INS বিক্ৰান্ত আমাৰ ভাৰতৰ প্ৰথমখন থলুৱা নিৰ্মিত বিমানবাহক হয়, অৰ্থাৎ ফাৰ্ষ্ট ইণ্ডিজিনিয়াছলি বিল্ড এয়াৰক্ৰাফ্ট কেৰিয়াৰ হয়। গতিকে এই বিষয়ে আমাৰ বহুত কথা জানিব লগা আছে আৰু বহুত কথা শিকিবলগীয়া আছে। এতিয়া ভিডিঅ'টো যোৱাৰ আগতে আপোনালোকলৈ এটা সৰু অনুৰোধ, আমাৰ ভিডিঅ'টো লাইক কৰিব আৰু বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব, আৰু যদি চেনেলটোলৈ প্ৰথম আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব। তেতিয়াহ'লে আহক ভিডিঅ'টো আমি আৰম্ভ কৰি দিওঁ। INS বিক্ৰান্ত আমাৰ নিউজত কিয় আহিলে? কাৰণ INS বিক্ৰান্ত ইজ এ হেডিং আউট টু চি ফৰ ইটছ থাৰ্ড ছেট অফ এ চি ট্ৰায়েলছ, মানে চি ট্ৰায়েলৰ কাৰণে তৃতীয়বাৰৰ কাৰণে এইটো সাগৰত লোৱা যায় আৰু এইটো টেষ্ট কৰা যায়। গতিকে এই INS বিক্ৰান্ত সম্পৰ্কে চাবলৈ গ'লে, INS বিক্ৰান্ত হ'ল ইণ্ডিয়াছ ফাৰ্ষ্ট ইণ্ডিজিনিয়াছলি বিল্ড এয়াৰক্ৰাফ্ট কেৰিয়াৰ হয়। এইটো সংক্ষিপ্ততে IAC-1 বুলি কয়, ইণ্ডিজিনিয়াছলি বিল্ড এয়াৰক্ৰাফ্ট কেৰিয়াৰ। ইয়াতে ক'ৰবাত এনেদৰেও পাব, বিল্ড শব্দটো নাথাকে, ইণ্ডিজিনিয়াছ এয়াৰক্ৰাফ্ট কেৰিয়াৰ 1 এনেদৰেও পাব। তাৰপিছত এইটো ডিজাইন দিয়া হয় ডাইৰেক্টৰেট অফ নেভেল ডিজাইন DND, সংক্ষিপ্ততে DNDয়ে এইটো ডিজাইন কৰে আৰু CSLয়ে এইটো বনায়। CSL সম্পূৰ্ণ নাম কোচিন শিপয়াৰ্ড লিমিটেড, আৰু এই বস্তুটো আমাৰ প্ৰথমবাৰৰ কাৰণে ভাৰতে নিজে নিজে বনাইছে। তাৰপিছত চাব, ইট ইজ নেম দি ভিক্ৰান্ত এজ এ ট্ৰিবিউট টু ইণ্ডিয়াৰ প্ৰথম যিখন হেৰি আছিলে, এই এয়াৰক্ৰাফ্ট কেৰিয়াৰ আছিলে ভিক্ৰান্ত R-11। এইখন ৰাছিয়াৰ পৰা অনা আছিলে ভিক্ৰান্ত R-11, আৰু এতিয়া আমাৰ ভাৰতে প্ৰথমবাৰৰ কাৰণে বনোৱাৰ কাৰণে এইটো INS বিক্ৰান্ত নাম দিয়া হয়। তাৰপিছত ইয়াৰে এটা মটো ৰখা যায়, মটোটো কি আছিলে, জয়মা চাম ইউধি স্পৰ্ধা, অৰ্থাৎ ইয়াৰ সম্পূৰ্ণ অৰ্থ হ'ল আমাৰ কি, আই ডিফিট দোজ হু ফাইট এগেইনষ্ট মি, অৰ্থাৎ মোৰ এগেইনষ্টত যোনে ফাইট কৰিব তেখেতক মই ডিফিট কৰি দিম, মানে হেৰুৱাই দিম। যি হ'ল, এইটো আমাৰ লৈছিল আমাৰ ঋগভেদৰ পৰা লোৱা হৈছে, এই যিটো মটো লোৱা গৈছিলে এইটো সংস্কৃত শ্লোক হয়। তাৰপিছত ইয়াৰ কি ফিউচাৰৰ কথা যদি আমি কোৱা যায়, তেতিয়াহ'লে বিগেষ্ট ৱাৰশ্বিপ মেড ইণ্ডিজিনাছলি হ'ব, আমাৰ ভাৰতে বনোৱা আটাইতকৈ ডাঙৰ বৰ্তমানলৈ বনোৱা, আচলতে এইখন প্ৰথম হয় ত। তাৰপিছত আমাৰ কি হ'ল, অভাৰঅল লেন্থ হয় 263 মিটাৰ আৰু ব্ৰেড হয় 63 মিটাৰ হয়। তাৰপিছত ইট ইজ কেপাবল ফৰ কেৰিং 13 এৰ'ছেট এয়াৰক্ৰাফ্ট ইনক্লুডিং কম্বেট জেটছ এণ্ড এ হেলিকপ্টাৰ। হেলিকপ্টাৰ আৰু কম্বেট জেটছক লৈ 30খন এৰ'ছেট এয়াৰক্ৰাফ্টহে ইয়াতে কেৰিং কৰিব পাৰিব। গতিকে চাওক, ভাবক কিমান ডাঙৰ হ'ব লাগিব, গতিকে 30খন এয়াৰক্ৰাফ্ট যদি লৈ যাব পৰা হয়, গতিকে ডাঙৰ সৰু হেৰি এইখন এয়াৰক্ৰাফ্ট কেৰিয়াৰ নহয়। তাৰপিছত টাইপ অফ এয়াৰক্ৰাফ্ট কেৰিয়াৰ আমাৰ STOVAR, অৰ্থাৎ শ্বৰ্ট টেক অফ বাট এৰেষ্টেড লেণ্ডিং, এইটো তাৰমানে কি, কম জেগাতে টেক অফ কৰিব পৰা এনেকুৱা ছিষ্টেমৰ এইটো টেকন'লজি হয়। তাৰপিছত আমাৰ কি হ'ল, কাৰেণ্ট ষ্টেটাছ অফ INS বিক্ৰান্ত, বৰ্তমান কি আছে সেই কথাটো যদি আমাৰ কোৱা যায়, এতিয়া আমাৰ এটা এখনেই আছে INS বিক্ৰমাদিত্য, এইখন আমাৰ ৰাছিয়াৰ পৰা অনা এইখন INS বিক্ৰমাদিত্য ব্যৱহাৰ কৰি আছে বৰ্তমান, আৰু এই এখনেই আছে মাত্ৰ। তাৰপিছত এৰে যেতিয়া আমাৰ আগষ্টত যদি সম্ভৱ হয়, আগষ্টত যদি এইখন INS বিক্ৰান্ত আহে, তেতিয়াহ'লে আমাৰ দুখন এয়াৰক্ৰাফ্ট কেৰিয়াৰ হ'ব আমাৰ ইণ্ডিয়ান নেভিৰ কাৰণে। তাৰপিছত নেক্সট এইটো ইয়াতে কৈছে, এইটো শ্বেডুল কৰিছে 2022 চনৰ আগষ্টত যাতে আমাৰ ছাৰ্ভিচত কমিছন কৰাৰ কাৰণে এইটো প্ৰয়াস কৰি আছে। নেক্সট, আৰু এই আমাৰ ইণ্ডিয়ান নেভিয়ে আৰু এখন ছেকেণ্ড ইণ্ডিজিনিয়াছলি এয়াৰক্ৰাফ্ট কেৰিয়াৰ IAC-2 বনোৱাৰ কাৰণে প্লেনিং কৰি আছে, আৰু এইখনৰ নামটো এতিয়া ৰাখিছে INS ভিশাল বুলি কৈছে। ভিশাল মানে কি হ'ল, আপোনাৰ বহুত ডাঙৰ। আচ্ছা, বিক্ৰান্ত মানে কি হ'ব পাৰে, বিক্ৰান্ত মানে কাৰেজ, অৰ্থাৎ সাহস। গতিকে বিক্ৰান্ত হ'ল সাহস আৰু ভিশাল হ'ল আমাৰ ডাঙৰ, বহুত ডাঙৰ। গতিকে আমাৰ এইটো সাহস আৰু যিটো মটো আছিলে, মটোটোও কি আছিলে আমাৰ, যদি কোনোবাই মোক এটাক কৰে মই তাক ডিফিট কৰিব পাৰিম। গতিকে এইটোৱে আমাৰ ভিডিঅ'টো এইখিনিয়ে আছিল। ভিডিঅ'টো শেষ কৰিবলৈ চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।